জাগৃতৰ নগাঁও কাগজকল পুনৰুজ্জীৱিত কৰাৰ দাবীত কাগজকল কৰ্মচাৰী সহযোগত মৰিগাঁও অসুৰ প্ৰতিবাদ। অহা 14 ছেপ্টেম্বৰত নগাঁও কাগজকলৰ ভৱিষ্যত সন্দৰ্ভত চৰকাৰে ল'ব কাগজকলৰ কৰ্মচাৰীসকলৰ সৈতে প্ৰতিবাদত বহিছে আছো। আৰু এই প্ৰতিবাদী কাৰ্যসূচী সন্দৰ্ভত অধিক জানিবলৈ চেষ্টা কৰিম। পোনপটে সম্প্ৰচাৰ আছে আমাৰ মৰিগাঁও সাংবাদিক প্ৰাঞ্জল দাস। প্ৰাঞ্জল, আপোনাৰ ওচৰলৈ আহিছোঁ। বৰ্তমান প্ৰতিবাদ আৰম্ভ হৈছে নেকি? নিশ্চয়, ইতিমধ্যে আছুৰ উদ্যোগত, মৰিগাঁও জিলা আছুৰ উদ্যোগত, জাগীৰোড আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অনশন কাৰ্যসূচী তেওঁলোকে আৰম্ভ কৰিছে। পেপাৰ মিলৰ কৰ্মচাৰীসকলো আছে আৰু ছাত্ৰকৰ্মীসকলো আছে। আৰু বিশেষকৈ ক'ব লাগিব যে বিগত 3 বছৰ ধৰি যি জাগীৰোডৰ পেপাৰ মিল, যি HPC পেপাৰ মিল ইতিমধ্যে বন্ধ হৈ আছে, তেওঁ কাম কাজ সম্পূৰ্ণভাৱে বন্ধ আছে, কৰ্মচাৰীসকলৰ পানীত হাঁহ নচৰ অৱস্থাৰ সৃষ্টি হৈছে। আৰু তেনে সময়তে NCLT নেশ্যনেল কোম্পানী ল' ট্ৰিবিউনেলৰ আচলতে যি গোচৰ চলি আছে, সেই গোচৰৰ 14 তাৰিখে এক বিশেষ ৰায়দান হোৱাৰ সম্ভাৱনা আছে। অৱশ্যে যদিও অসম চৰকাৰে সময় বিচাৰিছে, কিন্তু যথেষ্ট আচলতে শংকিত হৈ আছে পেপাৰ মিলৰ কৰ্মচাৰীসকল, তেওঁলোকৰ প্ৰাপ্য তেওঁলোকে পাব নাপায়। আৰু আজি ইতিমধ্যে 10 ঘণ্টীয়া অনশন কাৰ্যসূচী আছুৱে আৰম্ভ কৰিছে। আমি পোনপটীয়াকৈ যাবলৈ চেষ্টা কৰিম। মৰিগাঁও জিলা আছুৰ সম্পাদক আছে আমাৰ সৈতে, কি ক'ব বিচাৰিছে? নহয়, NCLTয়ে বাৰে বাৰে কৈ আছে যে জাগীৰোড কাগজখনটো জীয়াই তুলিব লাগে, কাৰণ জাগীৰোড কাগজখনটো যিদিনাখনৰ পৰা বন্ধ হৈছে সেইদিনাখনলৈকে জাগীৰোড কাগজখনটো লাভজনকভাৱে ব্যৱসায় কৰি আছে। তাৰপিছতো কি কাৰণত জাগীৰোড কাগজখনটো বন্ধ কৰা হ'ল সেয়া মৰিগাঁওবাসীয়ে এতিয়ালৈকে বুজি পোৱা নাই। আমি বাৰম্বাৰ আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ, অনশন কৰিছোঁ, ৰাজপথত আমি সংগ্ৰাম কৰিছোঁ, তাৰপিছত আমি অৱস্থান ধৰ্মঘট বিভিন্ন ধৰণৰ কাৰ্যসূচী কৰিছোঁ, কিন্তু আজিলৈকে সেই সময়ত আমি সমান্ত সোণোৱাল ডাঙৰীয়াক ইস্তফাপত্ৰ দিলোঁ। তেখেতে ক'লে কাগজখনটো জীয়াই তুলিম, এই কাগজখনটো আমাৰ সম্পদ। আৰু তেখেতক আমি দাবী জনোৱা অনুসৰি তেখেতে প্ৰথম অৱস্থাত কি কৰিলে, 3 মাহৰ দৰমহা দিলে আৰু আমাক ক'লে কি 3 মাহৰ দৰমহা পোৱাৰ পিছতে পুনৰ আমি জাগীৰোড কাগজখনটো জীয়াই তোলাৰ ব্যৱস্থা গ্ৰহণ কৰিম। কিন্তু তাৰপিছত তেওঁ যে সেয়া ভেকু ভাওনা কেৱল নিৰ্বাচনৰ টোপ আছিল সেইটো স্পষ্ট হৈ পৰিল, কাৰণ আজিলৈকে কাগজখনটো জীয়াই তোলাৰ কোনো সদিচ্ছা প্ৰকাশ কৰা নাই। ইয়াৰ মানুহে নাখাই ল'বই দিন অতিবাহিত কৰিবলগীয়া হৈছে। জাগীৰোড কাগজখনৰ কৰ্মচাৰীসকলে পাণ তামোলৰ দোকান দি টমটম চলাই, অটোৰিক্সা চলাই দিন অতিবাহিত কৰিবলগীয়া হৈছে। ইয়াৰ মানুহে আত্মহত্যা কৰিবলগীয়া হৈছে। তাৰপিছতো এই জাগীৰোড কাগজখনটো কেৱল ৰাজনীতি হৈছে। সেইকাৰণে NCLTয়ে বাৰে বাৰে কৈ আছে যে কাগজখনটো জীয়াই তুলিব লাগে। আৰু 14 ছেপ্টেম্বৰত শুনানি আছে, তাৰ আগলৈকে কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰে কোনো ধৰণৰ সদিচ্ছা প্ৰকাশ কৰা নাই। এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়, যি সময়ত তেওঁলোকে উদ্যোগ নীতিৰ কথা কৈ আছে, তেওঁলোকে কৈ আছে যে আমি ডাঙৰ ডাঙৰ উদ্যোগ গঢ়াৰ কথা কৈ আছে, মই কি কয় পৰিৱৰ্তনৰ কথা কৈ আছে, কিন্তু পৰিৱৰ্তনৰ কথা কৈ এখন চৰকাৰে ইটোৰ পিছত সিটো কাগজখন ইতিমধ্যে উদ্যোগসমূহ বন্ধ হৈ গৈ আছে। জাগীৰোড কাগজখনৰ উদাহৰণ, জাগীৰোড কাগজখনৰ ৰাইজে কেনেধৰণে জীয়াই থাকিব? আৰু চৰকাৰখনৰ যে উদ্যোগৰ প্ৰতি কোনো সদিচ্ছা নাই, কেৱল যে এইবিলাক নিৰ্বাচনী ভেকুমানিত প্ৰমাণ হৈছে, কাৰণ জাগীৰোড কাগজখনটো কৰ্মচাৰীসকলে বাৰম্বাৰ কৈ আছে কাগজখনটো জীয়াই তুলিব লাগে। আৰু এতিয়া আপোনালোকে চাব, তেওঁলোকে নিৰ্দেশনা প্ৰেৰণ কৰি আছে। আৰু আটাইতকৈ দুখৰ বিষয়, লাভজনকভাৱে ব্যৱসায় কৰি থকা এটা কাগজখন কেৱল চৰকাৰী তেওঁলোকৰ কূট কৌশল ষড়যন্ত্ৰৰ কাৰণে বন্ধ হ'বলৈ কৈ আছে। আমি আগতীয়াকে কৈ আছোঁ যে এইটো ইয়াৰ মুখ্য কাৰ্যালয় কলিকতাৰ পৰা অসমত হ'ব লাগে, সেইটো নহ'ল। তাৰপিছতে কাগজখন জীয়াই তোলাৰ কাৰণে আমি বাৰম্বাৰ আন্দোলন কৰিলোঁ, সেইটো নহ'ল, কেৱল ভেকু ভাওনা। আৰু এতিয়া তেওঁলোকে আটাইতকৈ দুখৰ বিষয়, সদৌ মৰিগাঁও জিলা চৰকাৰ স্পষ্টভাৱে কৈ থৈছোঁ, ৰাজপথ ৰক্তাক্ত হ'ব, তীব্ৰ সংগ্ৰাম হ'ব, কোনো কাৰণে কাগজকলৰ ইয়াৰ কাৰ্যালয়কে লোহাৰ টিঙৰ পেচাৰ দৰে কাগজকল বেচিব বিচাৰিছে। আমি কৈছোঁ ৰাজপথ ৰক্তাক্ত হ'ব, কোনো কাৰণে কাগজকলত তেওঁলোকে হাত দিব নোৱাৰে, আমাৰ সম্পদ আৰু আমাৰ এই সম্পদ হৈ থাকিব লাগিব। নিশ্চয়, আৰু 14 তাৰিখলৈ যি আচলতে NCLT নেশ্যনেল কোম্পানী ল' ট্ৰিবিউনেলত যি শুনানি হোৱাৰ আচলতে সম্ভাৱনা আছে, আৰু যদিও চৰকাৰে সময় বিচাৰিছে, অসম চৰকাৰে ইতিমধ্যে পত্ৰ প্ৰেৰণ কৰা বুলি জানিব পাৰোঁ, কিন্তু আমি জানিব বিচাৰিম পেপাৰ মিল কৰ্মচাৰী ইউনিয়নৰ তেওঁলোক সদস্য আছে, তেওঁলোকৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম। দাদা, কি ক'ব আপোনালোকৰ আজি 3 বছৰ ধৰি এনেধৰণৰ এটা অসল অৱস্থাৰ সৃষ্টি হৈ আছে, কেনেধৰণৰ আস্থা আছে চৰকাৰৰ? এই কথাটোলৈ ভাষাই নাই ক'বলৈ, কাৰণ কিয়নো আজি হিন্দুস্তান পেপাৰ কৰ্পোৰেশ্যন নগাঁও ইউনিট বন্ধ হোৱাৰ কাৰণে সকলো দল সংগঠনে ৰাস্তা বন্ধ কৰিলে, ৰেল বন্ধ কৰিলে, অৱস্থান ধৰ্মঘট, অনশন সকলো কৰিলে। চৰকাৰে দেখিছেনে নাই আমি গম পোৱা নাই। আজি 37 মাহ 38 মাহ 3 বছৰ ধৰি দৰমহা পোৱা নাই, তাৰপিছততো কি ধৰণে মানুহ চলিছে তেওঁলোকৰ কোনো খা খবৰ নাই। আজি হিন্দুস্তান পেপাৰ কৰ্পোৰেশ্যন, অতি দুখৰ কথা, অহা 14 তাৰিখে লিগুটেশ্যনত যাবৰ কাৰণে লিগুটেশ্যন যাব অনাৰেবল NCLT কৰোঁতে আমি গম পোৱাত ভাৰত চৰকাৰক বাৰে বাৰে কৈছিল তেওঁলোকে কিবা এটা কৰক, কিন্তু আজিলৈ ভাৰত চৰকাৰে এই মিলটোৰ বিষয়ে অলপো চিন্তাধাৰা নকৰিলে। কিয়নো নৰ্থ ইষ্ট আৰু অসমত উদ্যোগ হ'বলৈ দিল্লীয়ে চিন্তা নকৰে, নৰ্থ ইষ্টৰ মানুহক
ধনী হোৱাটো নৰ্থ ইষ্টৰ মানুহক নিবিচাৰে। আমি জানিব পৰা মতে প্ৰায় 50জনতকৈ অধিক আপোনালোকৰ কৰ্মচাৰী ইতিমধ্যে মৃত্যু হৈছে, বিভিন্ন কাৰণে বিনা চিকিৎসাই হওক বা কেইবাজনে আত্মহত্যা কৰিব লগা হৈছে, তাৰপিছতো কিন্তু একেই অৱস্থা। নিশ্চয় নিশ্চয় এনেকুৱা হৈ গৈছে আৰু যে নহ'ব তাৰ মানে নাই। আগতে দুই পইচাৰ আছিল হাতত জমা, সেই খাই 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 এতিয়া একো নাইকিয়া হৈছে। কোনোবাই আ অলংকাৰ বন্ধক দিছে, কোনোবাই বিক্ৰী কৰিছে, তেনেকৈ ধৰি গাড়ী বিক্ৰী কৰিছে, তেনেকৈ চলি আছে। গতিকে আমি ভাৰত চৰকাৰ তথা অসম চৰকাৰক অনুৰোধ জনাওঁ, শ্ৰমিক কৰ্মচাৰী মজুৰি মানে দৰমহা লগতে নগাঁও পেপাৰ মিলটো পুনৰ জীৱিত কৰক। কোনো প্ৰাইভেট ছেক্টৰ নহয়, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই চলক। কিয়নো ভাৰতবৰ্ষৰ ভিতৰত অসমত হিন্দুস্তান পেপাৰ, এছিয়াৰ ভিতৰত অসমত আছে হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যন দুটা ইউনিট। সেই দুটা ইউনিট বন্ধ কৰি দিয়াৰ ফলত আজি ভাৰতবৰ্ষত যি হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যনে 55-65 পেপাৰ দিছিল, সেই পেপাৰ গৈ লাখ টকা পাৰ হৈ গৈছে। আমি পৰৱৰ্তী সময়ত আহিম আৰু দেখুৱাইছোঁ যে আচলতে যি জাগীৰোড হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যনৰ যি আচলতে বিশাল আচলতে চৌহদ, কেইবা একৰ যোৰা মাটি আচলতে যি ৰাজহুৱা খণ্ডৰ উদ্যোগটো পৰিচালিত হৈ আছিলে, লাভৰ মুখত আছিল উদ্যোগটো, কিন্তু বিগত 3 বছৰ ধৰি এইসকল লোকৰ আচলতে পানীত হাঁহ নচৰা অৱস্থাৰ সৃষ্টি হৈছে, যথেষ্ট সমস্যাৰ মাজত তেওঁলোকে অতিবাহিত কৰিব লগা হৈছে। জাগীৰোডৰ স্থানীয় যি লোক আছে কি কওঁ চাওক, উন্নয়নৰ আৰু নিবনুৱা সমস্যা দূৰীকৰণৰ নিদৰ্শন আগত লৈ যিখন খিলঞ্জীয়াৰ চৰকাৰ বুলি কোৱা এই বিজেপি চৰকাৰখনে গাদী দখল কৰিছিল, তেখেতে উন্নয়নৰ নামৰ প্ৰথম হাতী ৰুটিয়েই মাৰিছিল এই নগাঁও কাগজকলৰ ওপৰত। নগাঁও কাগজকলটো যোনটো এক সহজলভ্যভাৱে লাভজনক উৎপাদন দি আছিল, সেই উৎপাদনক্ষম মিলটো ঘটনা ছাত্ৰ ছাত্ৰী বহুতৰ আচলতে ছাত্ৰ জীৱন তেওঁলোকৰ আধাতে শেষ কৰিব লগা হয়, হয় বহুতৰ সেইখিনি অসুবিধা হৈছে। সেইকাৰণে আমি অসম চৰকাৰ তথা কেন্দ্ৰ চৰকাৰক দাবী জনাওঁ যে ছাত্ৰ সন্থাৰ তৰফৰ পৰা তেওঁলোকক ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ লগত হেতালি নকৰি তেওঁলোকে অতি সোনকালে এই কৰ্মচাৰীসকলৰ প্ৰাপ্য মজুৰি আদায় দৰমহা আদায় দি তেওঁলোকৰ ভৱিষ্যতটো যাতে সুনিশ্চিত কৰে। সকলোতকৈ ডাঙৰ প্ৰশ্নটো হ'ল যে অহা 14 ছেপ্টেম্বৰত যি NCLTৰ যি আচলতে শুনানি আছে, সেই শুনানিত সকলোৱে আশংকা প্ৰকাশ কৰিছে যে জাগীৰোড পেপাৰ মিল আৰু কাছাৰ পেপাৰ মিলক আচলতে দেউলীয়া বুলি ঘোষণা কৰি অথবা তাক সম্পূৰ্ণৰূপে বন্ধ কৰাৰ কোনো সিদ্ধান্ত লোৱা হ'ব নেকি? ইতিমধ্যে কালি অসম চৰকাৰে সময় বিচাৰি পত্ৰ প্ৰেৰণ কৰিছে আৰু সেই তেনে পত্ৰ আচলতে পঠিওৱাৰ পিছত কৰ্মচাৰীসকলে কি আশা কৰে, আপোনালোকে কি আশা কৰে, কি আশা কৰিছে? 14 তাৰিখে আচলতে এটা শুনানি হোৱাৰ কথা আছে। আমি অসম চৰকাৰকে এটাই অনুৰোধ কৰোঁ, এই পেপাৰ মিলটো জীয়াই ৰাখক আৰু ভৱিষ্যতৰ আমাৰ ল'ৰা ছোৱালীখিনি নিবনুৱাৰ পৰা সংস্থাপন দিয়ে। তেওঁলোকে কি কৰিছে, 2 পইচা লোভ দেখুৱাই ল'ৰা ছোৱালীখিনি অন্ধকাৰৰ ফালে ঠেলি দিছে। তাকে নকৰি যদি ল'ৰা ছোৱালীখিনি এই উদ্যোগবিলাককে জীয়াই ৰাখি সংস্থাপন দিয়ে, তেতিয়াহ'লে আমাৰ প্ৰাঞ্জল দাস, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু এইদৰে নগাঁও কাগজকল পুনৰুজ্জীৱিত কৰাৰ দাবীত প্ৰতিবাদত বহিছে কাগজকলৰ কৰ্মচাৰী লগতে মৰিগাঁও জিলা আছুৰ সদস্যই।